PFIৰ বিৰুদ্ধে ডিজিটেল ষ্ট্ৰাইক PFIৰ সকলো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ PFIৰ অফিচিয়েল ৱেবছাইটো কৰিলে বন্ধ টুইটাৰ ফেচবুক ইনষ্টাগ্ৰাম সকলো বন্ধ কৰি দিয়া হৈছে অন্য সকলো ধৰণৰ অনলাইন একাউণ্ট বন্ধ PFIক নিষিদ্ধ কৰাৰ পিছতে পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে PFIৰ ৰাষ্ট্ৰীয় সভাপতিৰ টুইটাৰ ফেচবুক একাউণ্ট বন্ধ কৰি দিয়া হৈছে অন্য নেতা কৰ্মীৰ ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰা হ'ব পুনৰ জনাইছো এক ব্ৰেকিং নিউজ আৰু PFIৰ বিৰুদ্ধে ডিজিটেল ষ্ট্ৰাইক ঘোষণা কৰা হৈছে PFIৰ সকলো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰি দিয়া হৈছে যিহেতু পাঁচটা বছৰৰ বাবে দেশত নিষিদ্ধ হৈছে PFI ৱেবছাইটো কৰা হৈছে বন্ধ টুইটাৰ ফেচবুক ইনষ্টাগ্ৰাম সকলো বন্ধ কৰি দিয়া হৈছে অন্য সকলো ধৰণৰ অনলাইন একাউণ্ট বন্ধ PFIক নিষিদ্ধ কৰাৰ পিছতে পদক্ষেপ গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে PFIৰ ৰাষ্ট্ৰীয় সভাপতিৰ টুইটাৰ ফেচবুক একাউণ্ট বন্ধ অন্য নেতা কৰ্মীৰো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰা হ'ব অতি শীঘ্ৰেই অৰ্থাৎ ছ'চিয়েল মিডিয়াত কোনো ধৰণে সক্ৰিয় হ'ব নোৱাৰিব PFI যিটো দেশত পাঁচ বছৰৰ বাবে নিষিদ্ধ PFI আৰু সেয়েহে ইনষ্টাগ্ৰাম ফেচবুক টুইটাৰ সকলো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰি দিয়া হৈছে আৰু সকলো ধৰণৰ অনলাইন যি একাউণ্ট আছে সকলো বন্ধ কৰা হৈছে PFIক নিষিদ্ধ কৰাৰ পিছতে এই ঘোষণা কৰিছে বৰ্তমান চৰকাৰে মহানগৰ সন্ধানহীন এজন ছাত্ৰ সন্ধানহীন ছাত্ৰজন ওঠৰ বছৰীয়া অনাধীন কলিতা দত্ত বৰ্ষাপাৰা ছাউথ পইণ্ট স্কুলৰ বাণিজ্য বিভাগৰ ছাত্ৰ অনাধীন বুধবাৰৰ পৰা সন্ধানহীন হৈ আছে ছাত্ৰজন বিদ্যালয়ৰ পৰা ওলাই এতিয়াও ঘৰলৈ ঘূৰি যোৱা নাই ছাত্ৰজন সন্ধানহীন অনাধীনৰ ঘৰ হৈছে গুৱাহাটীৰ কাহিলিপাৰাৰ লুটুমাত পৰীক্ষাগৃহত মোবাইল নিয়াৰ বাবে শিক্ষয়িত্ৰীয়ে বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ ছাত্ৰজনৰ মাতৃৰ ছাত্ৰজনৰ নিৰ্দেশৰ বাবে বেয়া ব্যৱহাৰ কৰা শিক্ষয়িত্ৰী তথা অধ্যক্ষক জগৰীয়া কৰিছে পৰিয়ালে অধ্যক্ষই সময়মতে অভিভাৱকক খবৰ নিদিয়াৰ অভিযোগ মাতৃক সতীৰ্থ ছাত্ৰ ছাত্ৰীৰ সন্মুখতে ককৰ্থনা কৰাৰ অভিযোগ মাতৃৰ মোবাইলটো ৰাখি ছাত্ৰজনক যাবলৈ দিয়াৰ অভিযোগ মাতৃৰ আৰু পৰীক্ষাৰ পৰা 12:24 ওলাই গৈছিল যদিও ছাত্ৰজন 1 বজাতহে ছাত্ৰজন যোৱাৰ খবৰ অভিভাৱকে লাভ কৰিছে মোবাইলটোৰ লগতে ছাত্ৰজনকো ৰাখি অভিভাৱকক খবৰ দিয়া উচিত আছিল বুলি তেওঁলোকে মন্তব্য কৰিছে ফলত মানসিকভাৱে এতিয়া ভাগি পৰিছে ছাত্ৰজনৰ মাতৃ পৰীক্ষাৰ বহীতে পিতৃ মাতৃক উদ্দেশ্যি এটা টোকা লিখি কৈছিল ছাত্ৰজনে টোকাটো উদ্ধাৰ কৰাৰ পিছতহে অভিভাৱকক খবৰ দিছিল বিদ্যালয় কৰ্তৃপক্ষই শনাখন ব্যক্তিয়ে যদি সন্ধান লাভ কৰে ছাত্ৰজনৰ তেনেহ'লে 9395233770 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালে অনুৰোধ জনাইছে কালি এক্সাম আছিলে সি তাৰমানে তাই এটাই হেৰি ভুল হ'ল সি মোবাইলটো লৈ গৈছিলে আৰু সি তাৰমানে ক্লাছত টিচাৰে পালে আৰু পোৱাৰ কাৰণে মানে তাৰ মোবাইলটো যিজন আছিলে ক্লাছত সেই মেমে মানে ৰাখি থ'লে আৰু কিবা কিবি অলপ ক'লে কিন্তু আৰু এগৰাকী মেম আহিলে সংঘমিত্ৰ বুলি তেওঁ মানে বহুত ৰাফ বিহেভ এতিয়াই নহয় তেওঁ আগৰ পৰা কমপ্লেইন আছে বহুত মানে মোৰ ল'ৰাক মানে বহুত বেয়াকৈ গালি দিলে বহুত বেয়া বেয়া ব্যৱহাৰ কৰিলে তাৰপিছত তাৰ মানে মেণ্টেলি সি বহুত মানে হেৰি ডিষ্টাৰ্ব হ'ল আৰু আৰু লাষ্ট পালে ন ষ্টুডেণ্টৰ আগত ইমান এইটো বয়সৰ ষ্টুডেণ্টক ইমান বেয়াকৈও ক'ব নালাগে ঠিক আছে ক'ব লাগে মোক মাতি নিয়ক বা গাৰ্জেনক মাতি নি তাৰপিছতে নাই বহুত বেয়া আৰু পোনপটীয়া সম্প্ৰচাৰ আছে ছাত্ৰজনৰ সন্দৰ্ভত অধিক জনাবলৈ বলেন ভট্টাচাৰ্য আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন আপোনাৰ কাষলৈ আহিছোঁ আৰু যিহেতু ছাত্ৰজন কালিৰ পৰা নিৰ্দেশ হৈ আছিল গতিকে এই সন্দৰ্ভত শেহতীয়া কিবা খবৰ আৰক্ষীৰ তৰফৰ পৰা বা অনুসন্ধান কৰাৰ পিছত কিবা পোহৰলৈ আহিছে নেকি বা কি খবৰ লাভ কৰিছে এতিয়ালৈকে হয় মহানগৰীৰ ছাউথ পইণ্ট স্কুলৰ অনাধীন কলিতা দত্তৰ এই মুহূৰ্তলৈকে সংহূত্ৰ পৰিয়াললৈকে উলিয়াব সক্ষম হোৱা নাই একেদৰে আৰক্ষীয়ে এই মুহূৰ্তত অনুসন্ধান অব্যাহত ৰাখিছে যদিও দেখিব পোৱা গৈছে কোনো সংহূত্ৰ ওলোৱা নাই একে সময়তে এই মুহূৰ্তত মই সেই বিদ্যালয়খনত উপস্থিত আছোঁ য'ৰ পৰা 12:24 শেষ আচলতে চি চি কেমেৰাত ফুটেজ আবদ্ধ হৈছিল আৰু তাৰপিছত এই মুহূৰ্তলৈকে কোনো ধৰণৰ তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু একেদৰে দেখিব পোৱা গৈছে বিদ্যালয়খনৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ এই মুহূৰ্তত পৰিয়াললৈকে আনিছে আৰু সেই অভিযোগসমূহ এই মুহূৰ্তত মই বিদ্যালয়ৰ জনসম্পৰ্কৰক্ষী বিষয়াৰ সৈতে উপস্থিত আছোঁ আৰু তেখেতৰ পৰা জানিব বিচাৰিম পোনে পোনে যোৱাকালি পৰীক্ষাত বহিছিল অনাদিন আৰু তাৰপিছত পৰীক্ষাত যেতিয়া বহিছিলে তেখেতৰ হাতত এটা মোবাইল ফোন লাভ কৰিছিল আৰু মোবাইল ফোন লাভ কৰাৰ পিছত পৰীক্ষাৰ্থীগৰাকীৰ মোবাইল ফোনটো জব্দ কৰা হৈছিলে আৰু জব্দ কৰা মোবাইল ফোনটোৰ পিছত প্ৰাৰ্থীগৰাকীৰ এক প্ৰকাৰ গালি গালাজ তেনেকুৱা ধৰণৰ কিছুমান শব্দ ব্যৱহাৰ কৰাৰ কথা ইতিমধ্যে পৰিয়াললৈকে অভিযোগ কৰিছে আৰু সেয়াহে এক নিৰ্যাতন বুলি অভিহিত কৰিছে আচ্ছা ঠিক আছে মই বুজি পাইছোঁ তেওঁলোকৰ ল'ৰাটো নাইকিয়া হৈছে আৰু তেওঁলোকৰ মনৰ অৱস্থাটো ময়ো বুজি পাইছোঁ কাৰণ এগৰাকী মোৰ মাতৃ হয় কিন্তু কথাটো মই প্ৰথমৰ পৰা ক'ব বিচাৰিছোঁ যিহেতু আমাৰ স্কুলৰ ওপৰত এটা এলিগেশ্যন দিয়া হৈছে তো কথাখিনি মই সম্পূৰ্ণভাৱে ক'ব বিচাৰিছোঁ আমাৰ ষ্টুডেণ্ট আছিলে অনাধীত কলিতা দত্ত তেওঁ কমাৰ্চ ষ্ট্ৰীমৰ আছিলে কালি একাউণ্টেঞ্চি এক্সাম আছিলে
সেইখিনি টাইমত আমাৰ যিগৰাকী ইনভিজিলেটৰ আছিলে তেওঁ ৰুমত আছিলে, তেওঁ দেখা পালে যে সি মোবাইলটো খুলি পেলাই তাৰ আনচাৰ স্ক্ৰিপ্টৰ আনচাৰ তাৰ পৰা কপি কৰি আছে, যিটো নেকি নিয়মৰ একদম বাহিৰত। আচলতে মোবাইল আনিবই নোৱাৰে কোনো ল'ৰা ছোৱালীয়ে। আমি চবতে আমি নটিচ দিয়া হয় যে মোবাইল বেণ্ড স্কুলৰ ভিতৰত, তথাপিও তেওঁ মোবাইলটো আনিছিলে। আনি পেলাই তেওঁ মোবাইলটো খুলি পেলাই তেওঁ নোটছবিলাক কপি কৰি আছিলে। সেইখিনি সময়ত ইনভিজিলেটৰে ক'লে যে তুমি কিয় কৰি আছা বুলি কৈ তাৰ মোবাইলটো তেওঁ ছিজ কৰি ল'লে। লোৱাৰ পিছত আমাৰ এগৰাকী ছিনিয়ৰ টিচাৰ আছে, মিছেছ সংঘমিত্ৰা ৰয়, পি জি টি ফিজিক্স, তেখেতক মাতিলে যে তেওঁ যিহেতু ছিনিয়ৰ তেওঁৰ এডভাইচ ল'ব মাতিলে। তেখেত আহিলে, আহি তেখেতে ক'লে যে ঠিকে আছে, তুমি আনিছা, কপি কৰিছা, বেয়া কাম কৰিছা, তোমাৰ মোবাইলটো দিয়া আৰু তোমাক এটা ফ্ৰেছ শ্বীট এটা আনচাৰ স্ক্ৰিপ্ট এটা দিয়া হ'ব, তুমি এইটো আনচাৰ স্ক্ৰিপ্টত তুমি ভালদৰে বহি পেলাই তুমি এক্সামটো দিয়া। সেইখিনি টাইমত অনাধীনে খুব চিঞৰ বাখৰ কৰিলে ক্লাছৰুমৰ ভিতৰত যে মোক মোবাইলটো লাগে, মই তেনেকুৱা একো কৰা নাছিলোঁ, এইবিলাক সি অলপ চিঞৰ বাখৰ কৰিলে। তো কৰোঁতে আমাৰ টিচাৰগৰাকীয়ে ক'লে যে তুমি চিঞৰ বাখৰ নকৰিবা, চিঞৰ বাখৰ কৰিলে বেলেগ যিকেইটা ল'ৰা ছোৱালীয়ে এক্সাম পৰীক্ষা দি আছে পৰীক্ষা হলৰ ছিটুৱেশ্যনটো বেয়া হৈ যাব, বাতাৱৰণটো বেয়া হ'ব, তুমি সেইকাৰণে চিঞৰ বাখৰ নকৰিবা, বেলেগক ডিষ্টাৰ্ব নকৰিবা, তুমি বহা, বহি পেলাই তুমি এঘণ্টা এক্সট্ৰা টাইম তোমাক দিয়া হ'ব তোমাৰ পৰীক্ষাটোৰ কাৰণে, তুমি ঠাণ্ডা মাথাৰে তুমি লিখা, যি জানা লিখা, তাক তেনেকৈ ক'লে। যোৱাৰ পিছত চবখিনি আমাৰ তেনেকৈ সুকলমে আমাৰ পৰীক্ষাটো হৈ গ'ল। আমাৰ ইনভিজিলেটৰে কপিবিলাক কালেক্ট কৰিলে, তাৰো কপিবিলাক কালেক্ট কৰিলে। তাৰপিছত আমাৰ ল'ৰা ছোৱালীবিলাক ছুটি হৈ গ'ল, চবেই ওলাই গ'ল, সিও বন্ধুৰ সৈতে ওলাই গুচি গ'ল স্কুলৰ বাহিৰত। তাৰপিছত যেতিয়া আমাৰ ইনভিজিলেটৰে চালে তাৰ কপিবিলাক, সি তাৰ আনচাৰ স্ক্ৰিপ্টত একো লিখা নাছিলে, পূৰা খালী, একো লিখা নাই। আৰু সি এখন কাগজত লিখি থৈ গৈছে, মা দেউতা মোক মাফ কৰিবা, মই ফেইল কৰিলোঁ, মই মানে মাক দেউতাকক তাৰমানে ইংলিছতে লিখিছে, মাক দেউতাকক তাৰমানে এপলজি কৰিছে যে মোক মাফ কৰি দিবা। সেইখিনি সময়ত আমি দেখা পোৱাৰ লগে লগে আমাক টিচাৰগৰাকীয়ে আমাক জনালে, তেওঁৰ নাম সৰ্পিতা সৰকাৰ, তেওঁ ক'লে যে এইটোতো হৈ গ'ল, এনেকুৱা এনেকুৱা হ'ল, কি হ'ব, প্ৰিন্সিপাল ছাৰক জনালে। লগে লগে প্ৰিন্সিপাল ছাৰৰ ছেক্ৰেটৰী বা আমি চবেই ফোন, তেওঁৰ গাৰ্জেনক ফোন কৰিলোঁ, দুবাৰ তিনিবাৰ আমি ফোন কৰিলোঁ, তেওঁলোকক পোৱা নাছিলোঁ। অৱশেষত আমি ফোন পাই পেলাই তেওঁলোকক আমি কথাটো জনালোঁ যে আপোনাৰ ল'ৰাই এনেকৈ এনেকৈ কপি এটাত বা পেপাৰ এখনত লিখি থৈ গৈছে, যিটো নেকি আমাৰো অলপমান চিন্তাৰ বিষয় হৈছে, আপোনালোক ইমিডিয়েট স্কুলত আহক। তো তেওঁলোকক আমি মাতি পঠিয়ালোঁ, তো তেখেতসকলো আহিলে। সেইখিনিয়ে হ'ল কথা। আৰু তাৰপিছত আমি কোনো ধৰণৰ গালি গালাজ কৰা, যিখিনি কথা কৈছে যে আচলতে ফেইল কৰি দিয়া হ'ব, এনেকুৱা ধৰণৰ কিছুমান ভাবুকি দিয়া হৈছে, গতিকে সেই কিছুমান শব্দই আচলতে মানসিক ক্ৰিয়া কৰিছে নেকি, যাৰ কাৰণে পৰীক্ষা হলত প্ৰশ্ন কাকতৰ উত্তৰ লিখিব এৰি প্ৰাৰ্থীগৰাকীয়ে তেনেকুৱা ধৰণৰ এটা নোট লিখিবলৈ বাধ্য হ'ল? নাই, তেনেকৈ কোনো ধৰণৰ আমি তেনেকুৱা ধৰণৰ একো ষ্টেটমেণ্ট আমি দিয়া নাই যে ফেইল কৰিব। কাৰণ ল'ৰা ছোৱালী এটাই, ধৰক আমাৰ নিয়মে আছে যদি কোনোবাই চিটিঙত ধৰাত পৰে, খুব বেছি এটা 4 বা 5 মাৰ্কছ এটা ডিডাক্ট কৰা হয়, কোনো ল'ৰা ছোৱালীক ফেইল কৰি দিয়া নহয়। আৰু এইটো হাফ ইয়েৰলি এক্সাম হয়, হাফ ইয়েৰলি এক্সামটো আমাৰ স্কুলৰ ফালৰ পৰা পতা হয়, সেইকাৰণে ল'ৰা ছোৱালীক উৎসাহিত কৰিবৰ কাৰণে আমি পাছে কৰাই দিওঁ, আমি ফেইল কোনো ল'ৰা ছোৱালীক আমি নকৰোঁ এভাৰেজ। ইনফেক্ট এনেকুৱা কিছুমান ল'ৰা ছোৱালী আছে যাৰ নেকি আপোনাৰ বেমাৰ হৈছে, পৰীক্ষা দিব পৰা নাই, সেইবিলাকক আমাৰ প্ৰিন্সিপাল ছাৰে টিচাৰক ইনষ্ট্ৰাকশ্যন দিছে যে এভাৰেজ মাৰ্ক দি পেলাই তেওঁলোককো পাছ কৰাই দিব লাগে, যাতে সিহঁতে মোবাইলটো লৈ অহা হ'ল, যেতিয়া মোবাইলটো ধৰা পৰিলে, তাৰপিছত প্ৰাৰ্থীগৰাকীৰ মানসিক যিটো অৱস্থা, সেই অৱস্থাটো বুজিব পৰাকৈ তাত যিগৰাকী তাত দায়িত্বত আছিলে তেখেতে তেনেকুৱা ধৰণৰ কোনো অনুমান পোৱা নাছিলে নেকি যে যথেষ্টখিনি ভাগি পৰিছে, বা সময়ত তেখেতক পিতৃ মাতৃৰ সতে গতাই দি মোবাইলটো যিধৰণে গতাই দিয়া হ'ব, দিয়া জব্দ কৰা মোবাইলটো দিয়া হ'ব, হাতত তুলি দিয়া হ'ব, একেই ব্যৱস্থা লোৱা হ'ব, সেই কথাটো ভবা নহ'ল নেকি? হৈছে নিশ্চয়, সেইকাৰণে তাক কোৱা হৈছিলে তোমাৰ ফোনটো আমি প্ৰিন্সিপাল ছাৰৰ অফিচত জমা দিছোঁ, তোমাৰ পেৰেণ্টছ আহিলেহে তোমাক আমি ফোনটো দিম, তাক সেইটো কথা অৱগত কৰা হৈছে। যেতিয়া যাবলৈ দিয়া হ'ল তেতিয়া একে সময়তে পিতৃৰ বা মাতৃৰ ওচৰত তেনেকুৱা ধৰণৰ, সি তেনেকুৱা ধৰণৰ কোনো চিম্পটমছ আমাক দেখুওৱা নাছিলে। ধৰক আমাৰ ইয়াতে ল'ৰা ছোৱালীৰ দুই এটাৰ তেনেকৈ ফোন আমি ধৰোঁ, ল'ৰা ছোৱালীয়ে ভুলবশতো কেতিয়াবা লৈ আহে, তেনেকৈ আমি সদায় গাৰ্জেন কল কৰি ষ্টুডেণ্টটোক যাব দিওঁ, নেক্সট আমি গাৰ্জেনক কল কৰোঁ, পিছদিনা গাৰ্জেনে আহি
ফোনটো কালেক্ট কৰি লয় আৰু তাৰ তেনেকুৱা ধৰণৰ কোনো ধৰণৰ আমি বিহেভিয়াৰ একো নেদেখিলোঁ যে সি বহুত আপছেট হৈছে নো ডাউট সি অকণমান কৈছে যে মোক মোবাইলটো ঘূৰাই দিয়ক মোৰ মা দেউতাক একো নক'ব মোৰ মা দেউতাক ফোন নকৰিব মোক বহুত খং কৰিব আপোনালোকে মোক মোবাইলটো ঘূৰাই দিয়ক তেতিয়া আমাৰ পৰীক্ষকে কৈছে ঠিক আছে তোমাক আমি মোবাইলটো ঘূৰাই দিম তোমাৰ মা দেউতাক আমি ফোন কৰিব লাগিব তেওঁলোকে আহি লৈ যাব লাগিব তোমাক আমি মোবাইলটো ঘূৰাই দিব নোৱাৰোঁ তেনেকৈ তাক কোৱাও হৈছে বাট সি কিন্তু কোনো ধৰণৰ একো এবনৰ্মেল বিহেভিয়াৰ আমাৰ ক্লাছৰুমত বা এক্সাম হলত দেখুওৱা নাই যিগৰাকী সংঘমিত মেমৰ কথাটো আহিছে যে তেখেতে যিহেতুকে সেই নিৰ্দিষ্ট পৰীক্ষা কক্ষটোত তেখেত দায়িত্বত নাছিলে বেলেগ এগৰাকী মেম আছিলে গতিকে সেই মেমগৰাকীৰ বিৰুদ্ধেও পৰিয়াললোকে অভিযোগ আনিছে যে পূৰ্বতো আচলতে তেখেতে কঠোৰ বা তেনেকুৱা ধৰণৰ বাক্যবান কৰা বুলি তেখেতৰ বিৰুদ্ধে এটা অভিযোগ থকা বুলি কৈছে তেওঁলোকে কিয় তেনেকৈ দিছে সেইটো ষ্টেটমেণ্ট মই বিশেষ একো ক'ব নোৱাৰিম কাৰণ তেওঁ যদিও তেওঁ সেই দায়িত্বত সেই ইনভিজিলেশ্যনত নাছিলে কিন্তু গোটেই ক্লাছ ইলেভেন আৰু টুৱেলভৰ মেইন এক্সাম ডিপাৰ্টমেণ্টটো সংঘমিত্ৰ ৰয় আৰু বাকী ছিনিয়ৰ টিচাৰবিলাকে কণ্টেক্ট কৰে সেইকাৰণে যেতিয়া আপোনাৰ ইনভিজিলেটৰগৰাকী তেওঁ মিউজিকৰ টিচাৰ আছিলে তেখেতে ভাবিলে কি এনেকুৱা এটা ছিটুৱেশ্যন সংঘমিত্ৰক জনাব লাগে বা লোক জনোৱাটো দৰকাৰ যিহেতু গোটেই এক্সাম হওক ৰুটিন ছেটআপ হওক চবখিনি তেওঁলোকে হেণ্ডেল কৰে সেইকাৰণেহে তেখেতক মাতি পেলাই এডভাইচ লোৱা হৈছিলে যে মেম আমি কি কৰিব লাগিব তেওঁ যে এডভাইচটো দিছিলে যে অঁ নতুন ফ্ৰেছ কপি এটা দি দিয়া তাক বহিব দিয়া আৰু মোবাইলটো চিজ কৰি পেলাই প্ৰিন্সিপাল অফিচত জমা দিয়া আমাৰ যিটো প্ৰচেছ স্কুলৰ প্ৰচেছ প্ৰচিডিউৰ সেইটোহে একচুৱেলি তেখেতেও ফ'ল' কৰিছিলে শিক্ষাৰ্থীসকলে ডিপ্ৰেশ্যনত গুচি যায় এনেকুৱা ধৰণৰ কথাবিলাক আজিৰ তাৰিখত আলোচনা হৈ থকা বিষয় তেনে সময়ছোৱাত হঠাৎ সেই প্ৰাৰ্থীগৰাকীক ক'ৰবাত পৰ্যালোচনা কৰাৰ অভাৱ ৰৈ গ'ল নেকি যাৰ কাৰণে তেনেকুৱা ধৰণৰ নোট লিখিলে অথচ আপোনালোকৰ শিক্ষকৰ তৰফৰ পৰা তাক তদাৰক কৰা নহ'ল তদাৰক মানে আপোনাৰ কপিটো তাৰ যিটো আনচাৰ স্ক্ৰিপ্ট সি জমা দিছিলে সেইটোতো আনচাৰ স্ক্ৰিপ্ট আমি জমা লৈছিলোঁ তাৰ মাজত সি কাগজখন সোমাই দিছিলে আৰু যেতিয়া আমাৰ লাইব্ৰেৰীত কপিখিনি ছাবমিট হয় আমাৰ লাইব্ৰেৰীত কাউণ্টিং হয় তেতিয়া ধৰাত পৰিলে সি তাৰ কপিৰ মাজত সেই কাগজখন ভৰাই থৈ গৈছিলে বাট সেইখিনি সময়ত স্কুল অভাৰ হৈ গ'ল পৰীক্ষাও শেষ হৈ গ'ল ল'ৰা ছোৱালীবিলাকো ওলাই গ'ল আৰু সিও ওলাই গৈছে আমি দেখিছোঁ যে এইখন চাগে আপোনালোকে যোগান ধৰা যিখন প্ৰশ্ন বহি সেইখন প্ৰশ্ন বহিৰ চাগে এই পেজটো নহয় চাগে এই পেজটো কেনেবাকৈ তেখেতে নিজাকৈ অন্তৰ্ভুক্ত কৰিছিল নেকি যিখন তেখেতে লিখিছিলে যিটো নোট লিখিছিলে সেই নোট লিখা পেজটো যদি আমি চাওঁ তেতিয়াহ'লে এইখন আপোনালোকে যোগান ধৰা পেজ পৰীক্ষাৰ প্ৰশ্ন বহি হয়নে উত্তৰ বহি হয়নে অঁ এইখন আমাৰে স্কুলৰ সেইখন লিখাই আছে চাওক চাউথ পইণ্ট স্কুল মাৰ্কছ অফ টেন এইখন তাক ফ্ৰেছ পেপাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক মই পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে আচলতে যিটো য'ত উত্তৰ বহীত লিখি থৈ যোৱা যিটো আচলতে ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টটো এই মুহূৰ্তত দেখুৱাইছোঁ যে এইদৰে লিখিছিলে যে পৰীক্ষাৰ উত্তৰ বহীত শেষ পৃষ্ঠাত সম্ভৱতঃ লিখি থৈ গৈছিলে আৰু লিখি থৈ যোৱা এই ষ্টেটমেণ্টটো আছিলে আই ফেল ইউ মা মা এণ্ড পাপা চ' চৰি আই হেভ নট ইউজড ফোন নেভাৰ ইউজড চৰি ইয়ৰ চন শংকু হয়তো চাগে সম্ভৱতঃ ঘৰত মাতা নাম তেখেতৰ শংকু গতিকে সেই ধৰণৰ এটা বাৰ্তা লিখি থৈ গৈছিলে গতিকে কিন্তু এইখিনিত বহুতৰ হয়তো এই মুহূৰ্তত পিতৃ মাতৃৰ অভিযোগ থাকি যাব কাৰণ হয়তো এই ধৰণৰ মোবাইল ফোনেই হওক বা অন্যান্য হয়তো প্ৰাৰম্ভিক দৃষ্টিত তেখেতে মোবাইল ফোন ব্যৱহাৰ কৰাটো অপৰাধ বা মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰে সেয়া আনথিকেল বিষয় কিন্তু যদিও বা দেখিবলৈ পোৱা গৈছে সেই দিশটো আচলতে প্ৰাৰ্থীগৰাকীৰ মনৰ যিটো ভাৱ বা আচলতে প্ৰকাশ কৰা বা আচলতে পৰীক্ষাত বহা সেই যিখিনি সময় সেইখিনিত ক'ৰবাত অনুধাৱন কৰাত হয়তো বিদ্যালয় কৰ্তৃপক্ষ ক'ৰবাত চাগে আচলতে সুৰুঙা ৰৈ গ'ল নেকি তাক কিন্তু এই মুহূৰ্তত প্ৰশ্ন হৈছে বহুখিনি মোবাইলটো আনিছে কেতিয়াবা ধৰক এনেকুৱা হয় যে বাই মিষ্টেক কিছুমানে মোবাইল আনা বুলি আমাক কয় বা ৰেপিড' বা উবাৰ বুক কৰিবৰ কাৰণে কেতিয়াবা মোবাইল আনিব লগা হয় বুলি গাৰ্জেনে কয় সেইটো হ'লে ধৰক আমাক ফৰ্মেলি আমাক এপ্লিকেশ্যন গাৰ্জেনে দি পঠিয়াই যে মোৰ ল'ৰাটো ৰেপিড' বুক কৰিব লাগে বা উবাৰ বুক কৰিব লাগে সেইকাৰণে মোবাইলটো আমি তাক এলাউ কৰিব লাগে তেনেকুৱা ধৰণৰ যদি কিবা বিশেষ কিবা কাৰণত যদি মোবাইল ল'ৰা ছোৱালীয়ে স্কুলৰ কেম্পাছত আনিব লগা হয় তেতিয়া সেই পাৰ্টিকুলাৰ ষ্টুডেণ্টখিনিয়ে ক্লাছ টিচাৰৰ হাতত মোবাইলটো জমা দিয়ে জমা দি পেলাই সেই গোটেই দিনটো ক্লাছ কৰে ক্লাছ কৰি পেলাই সেই মোবাইলটো সেই টিচাৰৰ পৰা লৈ পেলাই তাৰ উবাৰ হওক সেয়া হওক গেটৰ বাহিৰৰ পৰা সি বুক কৰিব পাৰে এই যে প্ৰশ্ন হৈছে যে এই ঘটনাৰ পিছত ঘটনা যিয়েই নহওক আমি এই মুহূৰ্তত আহ্বান বা এই মুহূৰ্তত আমাৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে প্ৰাৰ্থীগৰাকী সুন্দৰভাৱে সুস্থ স্বাস্থ্যে ঘৰলৈকে উভতি আহক কিন্তু এই মুহূৰ্তত বাইদেউ
আপোনালোকৰ তৰফৰ পৰা সেইগৰাকী যিগৰাকী শিক্ষয়িত্ৰীক তেখেতক যি কথাই নকওক কিয় যি কথাত আজি তেখেত মানসিকভাৱে ভাগি পৰা বিষয় হৈছে মানসিক ভাগি পৰিছে গতিকে আজি এটা এনেকুৱা ধৰণৰ বাক্য লিখি তেখেতে এই মুহূৰ্তত সন্ধান নাই গতিকে তেখেতৰ বিৰুদ্ধে আপোনালোকৰ কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নে বা কিবা তদন্ত কিবা নিজা হয় আমাৰ যোৱাকালিৰ পৰাই ছাৰে তদন্ত প্ৰিন্সিপাল ছাৰে তদন্ত কৰিলে গোটেইটো চবকে মাতিলে সেইখিনি সময়ত যোন যোন টিচাৰ আপোনাৰ আছিলে প্ৰেজেণ্ট আছিলে চবখিনিক কথাকে সোধা হ'ল চবকে কোৱা হৈছে আজি ৰাতিপুৱা ছাৰ আহি পেলাই প্ৰথম সেইটোৱে আৰম্ভ কৰিছে যে কি হ'ল তদন্তটো যে তোমালোকে কৈছিলা নেকি বা কৈছা নেকি তেতিয়া তেওঁলোকে চবেই বেলেগ উইটনেছো কৈছে যে আমি তেনেকুৱা ধৰণৰ কোনো বাক্য কোৱা নাই যিহেতু আজিকালি ল'ৰা ছোৱালীক কোৱা নিয়মেই নাই আপোনাৰ ধৰক আমি টানকৈ ক'ব নোৱাৰোঁ বা মানসিকভাৱে কোনো ধৰণৰ মানসিক হওক আপোনাৰ ফিজিকেল একো ধৰণে আমি ল'ৰা ছোৱালীক ক'ব নোৱাৰোঁ আমি মৰমেৰে শাসন কৰিব লাগিব মৰমেৰে পঢ়াব লাগিব সেইটো চবেই জানে আৰু ক্লাছ ইলেভেন টুৱেলভৰ টিচাৰ ইমান ধৰক অভিজ্ঞতা সম্পন্ন টিচাৰ তেওঁলোকে ধৰক 25 বছৰ আজি ইয়াতে কাম কৰিছে তেওঁলোকেতো ইয়াতকৈও বেছি জানে দিয়কচোন চ' তেওঁলোকে কৈছে আমি তেনেকুৱা ধৰণৰ কোনো ধৰণৰ কথা ইউজ কৰা নাই তাক খালি এটা কথাই কৈছোঁ যে তুমি চিঞৰ বাখৰ নকৰিবা তুমি বহা নিজৰ জেগাত বহা বাকী পৰীক্ষাৰ্থীও আছে বাকী পৰীক্ষাৰ্থী ডিষ্টাৰ্ব হ'ব তুমি আৰামছে বহা বহি পেলাই ঠাণ্ডা মগজুৰে পৰীক্ষা দিয়া আৰু তাৰ বাবে তোমাক 1 ঘণ্টা এক্সট্ৰা সময় দিয়া হ'ব তাক সেইখিনিও কৰা হৈছে আমাৰ স্কুলৰ ফালৰ পৰা এখন ৰেপুটেড বিদ্যালয় আৰু যিখনৰ আচলতে গুণগৰমীয়া যথেষ্টখিনি আছে তেনেকুৱা বিদ্যালয় এখনৰ যদি প্ৰাৰ্থী এনেকুৱা ধৰণৰ এটা ঘটনা হ'বলৈ হয় তেতিয়াহ'লে নিশ্চিতভাৱে প্ৰতিগৰাকী অভিভাৱক আজিৰ তাৰিখত চিন্তিত হ'ব বিদ্যালয়লৈ পঠোৱাৰ পিছত প্ৰাৰ্থীগৰাকী সুৰক্ষিত হয়নে নহয় ভাবিবলৈ দবাৰ বাধ্য হ'ব গতিকে এই মুহূৰ্তত হয়তো সেই কথা অভিভাৱকসকলৰ মনত পুনৰবাৰ আহিব গতিকে আপোনালোকৰ এই তদন্ত প্ৰক্ৰিয়া বা মাথোন সেইগৰাকী বাইদেউক সোধপোছতে শেষ ৰ'ব নে অন্যান্য যিসকল প্ৰাৰ্থী আছিলে পৰীক্ষা কেন্দ্ৰটোত যিসমূহ বা পৰীক্ষা গৃহটোত যিসকল প্ৰাৰ্থী আছিলে তেখেতসকলক সোধপোছ কৰা হৈছে নে নাই যে আচলতে বাইদেউ কোৱা কথাখিনি সত্য নে তাৰ লগত অন্যান্য কিবা কথা আছিলে তাত নিশ্চয় আজি আমি বহুত গাৰ্জেনক আমি কণ্টেক্ট কৰিছোঁ তেওঁলোকে ধৰক আজি তেওঁ দুই এজনে ক'লে যে অঁ ঠিকে আছে আমাৰ ল'ৰা ছোৱালীটো কৈছে বিশেষ তেনেকুৱা একো হোৱা নাই আৰু বহুতে কিছুমান গাৰ্জেনে ক'লে যে আজি আমি এইবিলাকত সোমাব এইকাৰণে বিচৰা নাই কালি আৰু এটা পৰীক্ষা আছে ল'ৰা ছোৱালীখিনিৰ কৈছে আমাৰ ল'ৰা ছোৱালীখিনিক আপোনালোকে সোধপোছ কালিৰ পিছত কৰিব পাৰিব কাৰণ এতিয়া আমাৰ ল'ৰা ছোৱালীখিনি পৰীক্ষাত ব্যস্ত হৈ আছে পঢ়া শুনাত ব্যস্ত হৈ আছে চ' আমি কোনো ধৰণৰ তেনেকুৱা ল'ৰা ছোৱালীক ইনভল্ভ কৰিব একো বিচৰা নাই তথাপিও ছাৰে বা ছাৰৰ অফিচৰ ফালৰ পৰা ফোন কৰা হৈছে তেওঁলোকক ফোন কৰি কোৱা হৈছে যে আপোনালোকৰ ল'ৰা ছোৱালীৰ ষ্টেটমেণ্টখিনি দিয়ক আচলতে হৈছে কি অকল আমি টিচাৰৰ ভাৰ্চনটোতো শুনিলে নহ'ব তাৰ সেইখিনি সময়ত যোন যোন ল'ৰা ছোৱালী আছিলে তেওঁলোকৰ ভাৰ্চনো শুনিব লাগিব তেওঁলোকেও কিন্তু তেনেকেই কৈছে তাৰপিছত আমি যোৱাকালি আমিও আমাৰ ফালৰ পৰা FIR এখন দিলোঁ যে ল'ৰাটো আমাৰ স্কুলৰ পৰা ঘৰলৈ যাওঁতে যে সি নাইকিয়া হৈছে আমাৰ ফালৰ পৰা স্কুলৰ কৰ্তৃপক্ষৰ ফালৰ পৰাও আমি FIR এখন দিছোঁ আমি যিহেতু সঘনাই দেখোঁ যে আমি বিদ্যালয়ত কিছুমান শিক্ষক হয়তো শিক্ষাৰ্থীৰ সহজে মিলি যায় আৰু কিছুমান শিক্ষাৰ্থী সঁচাকৈ ছাত্ৰসকলে শিক্ষকসকলক ভয় কৰে আচলতে তেনেকুৱা ক্ষেত্ৰত শিক্ষাৰ্থীগৰাকীৰ লগত বাইদেউগৰাকীৰ যি ধৰণৰ আচলতে তেনেকুৱা ধৰণৰ আচলতে সঁচাকৈ কঠোৰভাৱে তেখেতে বাক্যবান কৰিছিল নেকি পুনৰবাৰ আপোনাক প্ৰশ্ন কৰিছোঁ যে সঁচাকৈ কঠোৰভাৱে বাক্যবান কৰিছে যিটো আচলতে সঘনাই কিছু শিক্ষকৰ ক্ষেত্ৰত এটা পৃথকতা দেখিবলৈ পোৱা যায় কিন্তু বাইদেউৰ ক্ষেত্ৰত সেইটো পৃথকতা পাইছিলে নেকি আজিও তেখেতৰ লগত কথা পতা হৈছে আজিও আমাৰ এখন জেনেৰেল মিটিং এখন কল কৰা হৈছিলে তেখেতক তাত আমি চবেই সুধিছোঁ যে আপুনি সেই কথাটো ল'ৰাটোক কিবা টানকৈ কৈছিলে নেকি তেওঁক সেইটো কথা আজি ৰাতিপুৱা সোধা হৈছে কৈছে যে বাইদেউৰ মানে বিৰুদ্ধে এনেকুৱা ধৰণৰ অভিযোগ এয়াই নহয় ইয়াৰ আগৰ পূৰ্বত এনেকুৱা ধৰণৰ আছে যে অত্যন্ত আচলতে শিক্ষাৰ্থীসকলক এনেকুৱা ধৰণৰ এটা হেঁচা প্ৰদান কৰা বুলি কৈছে তেনেকুৱা ধৰণৰ তেওঁলোকে কোনটো ফালৰ পৰা কৈছে সেইটো নাজানো মই কাৰণ চাওক ল'ৰা ছোৱালীৰ ক্ষেত্ৰত পঢ়াৰ ক্ষেত্ৰতো ল'ৰা ছোৱালীক আমি শিক্ষক বা আমি অভিভাৱক হিচাপেতো ক'বই লাগিব যে তুমি এইখিনি পঢ়িব লাগিব তুমি এইখিনি সময়ত শেষ কৰিব লাগিব সেইখিনি কোৱাটো আমাৰ অভিভাৱক বা টিচাৰ হিচাপে দায়িত্ব কিন্তু তেওঁলোকে কোনটো এংগলত বা কৈছে যে তেখেতে ধৰক কোনোবা ষ্টুডেণ্টক বেয়াকৈ কৈছে বা টানকৈ কৈছে বা মানসিকভাৱেই কৈছে সেইটোতো তেনেকৈ বিশেষ মই একো ক'ব নোৱাৰিম কাৰণ তেনেকুৱা ধৰণৰ একো কমপ্লেইন আজি ইমান বছৰে তেখেতৰ এগেইনষ্টে কিন্তু কেতিয়াও একো কমপ্লেইন অহা নাই
একেবারে অভিযোগ আছে যে বিদ্যালয়ৰ যিখন মূল যেটো সিসি ক্যামেরা হে সিসি ক্যামেরাটো আজি তারিখত বিকল যোত আসলে রাজ্য শিক্ষা বিভাগৰ তৰফৰ পৰা আৰম্ভ কৰি কোৱা হৈছিল যে বিদ্যালয়ত সিসি ক্যামেরা থকাটো বাধ্যতামূলক হ'ব লাগিব আৰু সিসি ক্যামেরাৰ সন্মুখৰ গেটলৈকে শিক্ষার্থীসকল ওলাই যোৱা লৈকে সম্পূৰ্ণৰূপে নিৰীক্ষণত থাকিব লাগিব কিন্তু আমাৰ হাতত তথা পৰিয়ালৰ লোকে যিখিনি কথা কৈছে যে সম্পূৰ্ণৰূপে বিকল বুলি কৈছে মূল দ্বাৰত থকা আপোনালোকৰ সিসি ক্যামেরা নাই সিসি ক্যামেরা আমাৰ একদম ঠিকে আছে কালি মূল ইয়াৰ বিদ্যালয়ৰ চৌপাশৰ ফুটেজে তেখেতসকলে লাভ কৰিলে কিন্তু মূল যিখন গেটৰ ফুটেজ সেই ফুটেজ তেখেতসকলে এই মূলত নাপালে তেওঁলোকেতো কালি নিজেই চালে মূল গেটৰ হেয়া ল'ৰাটো ওলাই গৈছে ল'ৰাটো ধীৰেণ পাৰৰ ফালে সেইটো ৰাস্তাদি ওলাই গৈছে মাকেতো নিজেই ষ্টেটমেণ্ট দিছে সেইটো মাকেতো নিজেই চাই গৈছে ল'ৰাটো ধীৰেণ পাৰৰ ফালে ওলাই গৈছে য'ত নেকি সি ধৰক গেটৰ পৰা ওলাই পেলাই সি চাগে কাহিলি পাৰা ৰাইট হেণ্ড ছাইডে যাব লাগে সি কালি লেফ্ট হেণ্ড ছাইডে ওলাই গৈছে সেইটোতো তেখেতে নিজেই কৈছে ইয়াৰ দেখিবলৈ পোৱা গ'ল এয়া হৈছে চাউথ পইণ্ট স্কুলৰ জনসম্পৰ্কৰক্ষী বিষয়াগৰাকী এই মুহূৰ্তত পৰিয়ালৰ লোকে যিখিনি অভিযোগ দিছিলে সেই অভিযোগৰ সন্দৰ্ভত তেখেতে মন্তব্য আগবঢ়াইছে আৰু তেখেতসকলে এই মুহূৰ্ত এটা প্ৰাৰ্থনা জনাইছে যে প্ৰাৰ্থীগৰাকী বা শিক্ষাৰ্থীগৰাকী সুন্দৰভাৱে তেখেতে ঘৰলৈকে উভতি আহক সেই কথা আহ্বান জনাইছে কিন্তু তাৰ সমান্তৰালকৈ পৰিয়াল লোকে যিখিনি ধৰণৰ অভিযোগ উত্থাপন কৰিছে সেই অভিযোগক খণ্ডন কৰি কোৱা হৈছে যে সম্পূৰ্ণভাৱে আচলতে তেনেকুৱা ধৰণৰ পৰিয়াল লোকে যিধৰণৰ অভিযোগ উত্থাপন কৰিছে সেনেকুৱা ধৰণৰ অভিযোগ নহয় সঁচাকৈ আচলতে যদিও বা শিক্ষাৰ্থীৰ প্ৰথম প্ৰাৰম্ভিক অৱস্থাত তেখেতে কিছু আচলতে সেয়া মোবাইল নিয়াটো আচলতে যিহেতুকে বন্ধ গতিকে সেই মোবাইল নিয়াৰ ক্ষেত্ৰত তেখেতৰ মোবাইলটো জব্দ কৰা হৈছিল আৰু জব্দ কৰাৰ পিছত তেখেতক অন্যান্য যিসকল প্ৰাৰ্থী আছে তেখেতসকলৰ যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ কাৰণে পৰীক্ষা হলত বহি অন্যান্য প্ৰাৰ্থীসকলৰ দৰে একেলৈ পৰীক্ষা লিখিবলৈ কোৱা হৈছিল কিন্তু য'ত আচলতে তাৰ মাজতে কিছু পরিমাণে তার মাজত কিছু চিয়র বখর হওয়ার কথা উল্লেখ করেছে কিন্তু এই বিষয়টো আসলে কিমান আপোনালয় আৰু সাউথ পয়েন্ট স্কুলৰ পৰা আছিল পূৰ্বতে সম্প্ৰচাৰ যদি ইতিয়ালৈকে আসলে ছাত্ৰজনৰ কোনো ধৰণৰ সম্ভেদ উলিয়াব পৰা নাই আৰু কিবা পৰিয়ালৰ লোকে আৰু সমাজৰভাৱে এই ক্ষেত্ৰত বিদ্যালয়ৰ বিৰুদ্ধে যিসমূহ অভিযোগ অভিভাৱকে আনিছিল সেই সন্দৰ্ভত ইতিমধ্যেই জনসম্পৰ্কৰক্ষীয়ে যিগৰাকী বিষয়া তেওঁ ইতিমধ্যেই তেওঁ এই সন্দৰ্ভত স্পষ্টীকৰণ দাঙি ধৰিছে যে কেনেধৰণে আচলতে সেই ঘটনা সংঘটিত হৈছিল আৰু মোবাইল যিটো ক্লাছৰুমত নিষিদ্ধ আছিল তাৰপিছতো পৰীক্ষাৰ হলত তেওঁ মোবাইল লৈ সেই তাৰ উত্তৰ পৰীক্ষাৰ হলত তাত উত্তৰ বিচাৰি আছিল মোবাইলত তাৰপিছতেই তেওঁক তাৰ পৰা মোবাইলটো জব্দ কৰা হৈছে তাৰপিছতেই সেই পদক্ষেপ ল'লে ছাত্ৰজনে তাক লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিদ্যালয়ৰ পি আৰৰ পৰা এই স্পষ্টীকৰণ দিয়া হৈছে পৰৱৰ্তী খবৰ টাইম হাণ্ড্ৰেড নেক্সটৰ তালিকাত আকাশ আম্বানী টাইম আলোচনীৰ ৰাইজিং ষ্টাৰৰ তালিকাত আকাশ আম্বানী বিশ্বৰ 100 জন যুৱ তাৰকাৰ তালিকাত আকাশৰ নাম জিঅ'ৰ অধ্যক্ষ আকাশ আম্বানী টাইমৰ তালিকাত থকা একমাত্ৰ ভাৰতীয় আকাশ ব্যৱসায় মনোৰঞ্জন ক্ৰীড়া ৰাজনীতি স্বাস্থ্য বিজ্ঞান সমাজসেৱা আদি বিভিন্ন ক্ষেত্ৰৰ পৰা বাছনি কৰা উদীয়মান তাৰকাৰ তালিকাত একমাত্ৰ ভাৰতীয় হিচাপে স্থান লাভ কৰিছে আকাশ আম্বানীয়ে